নমস্কাৰ মই ৰাজুসি আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে আছে আজি হৈছে দেওবাৰ মানুহে কয় বোলে দেওবাৰ দিনটো হেনো বন্ধ বাৰ কটা গৃহিণী হোৱাৰ পৰা আজিলৈকে মোৰ কিন্তু এদিনো মনত নাই দেওবাৰ দিনটো বন্ধ পালন কৰা আচলতে পুৰুষসকল সেইদিনাখন ঘৰত থাকে যে সেইবাবে কাম কমাতকৈ বিশেষকৈ পাকঘৰৰ কাম দুগুণ বৃদ্ধিহে পায় এয়া দিনটো আৰম্ভণি কৰিবলৈ লৈছোঁ প্ৰথমে টায়াৰনৰ কাৰণে গাখীৰ গৰম কৰি তাক অকণ খাবলৈ দি লওঁ আজি মোৰ দেওবৰীয়া থালিৰ পৰা আপোনালোকৰ লগত খুব সুন্দৰ দুটা ৰেচিপি শ্বেয়াৰ কৰিবলৈ লৈছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে নিশ্চয়কৈ ভাল পাব আৰু ভিডিঅ'টো চাই যাব একেবাৰে শেষলৈকে আমাৰ সকলোৰে খুবেই পৰিচিত দুবিধ ঔষধি উদ্ভিদ তিতাফুল আৰু নৰসিংহ আজি অকণমান বেলেগ ডিজাইনত খাই চাওঁ বুলি ভাবিছোঁ অকণমান সান্দহৰ গুড়ি লৈছোঁ তাতে নিমখ হালধি আন্দাজমতে দিছোঁ আৰু অকণমান জিৰা আৰু কেইটুকুৰামান পিঁয়াজ কাটি দিছোঁ তাৰপিছতে তাতে সৰু তিতাফুলখিনি মই ধুনীয়াকৈ ধুই শুকুৱাই থৈছিলোঁ মিহি মিহিকৈ কাটি ইয়াৰ লগত মিক্স কৰি দিছোঁ পানীটো অলপমান কম কমকৈ প্ৰথমতে মিলাই লৈছোঁ যিহেতু বেছিকৈ দিলে হঠাতে বেছি মানে ঢিলা হৈ গ'লে বৰকিটা বনাবলৈ অসুবিধা হ'ব সেইবাবে অকণ অকণকৈ পানীখিনি মিলাই লৈছোঁ আৰু সান্দহ গুড়িখিনি বেছি খৰখৰীয়া হ'ব বুলি ভাবি অলপমান আটাও লগতে মিক্স কৰি দিছোঁ এই আপোনালোকে দেখিছে তেলখিনি ধুনীয়াকৈ গৰম হৈ যোৱাৰ লগে লগে মই সাৱধানে লাহে লাহে বৰকেইটা দি দিছোঁ যাতে ভাগি নাযায় আৰু এক ছাইডে অলপ অলপকৈ সিজি টান হ'বলৈ দিছোঁ নহ'লে আকৌ লৰাওঁতে ভাগি যোৱাৰো ভয় থাকে খুব সাৱধানে লৰাই দিছোঁ আৰু দেখিছে আপোনালোকে খুব সুন্দৰকৈ আমাৰ তিতাফুলৰ বৰকেইটা ৰেডি হৈ গৈছে আচলতে যিসকলে পোনচাতে তিতা বুলি তিতাফুল খাবলৈ বেয়া পায় তেওঁলোকে যদি এনেদৰে বৰ হিচাপে বনাই খায় নিশ্চয়কৈ ভাল পাব এবাৰমান খাই চাবচোন আপোনালোকে ইয়াৰ পিছত আকৌ পুনৰবাৰ বনাই খাবলৈ মন যাব এয়া আমাৰ তিতাফুলৰ বৰখিনি ধুনীয়াকৈ ৰেডি হৈ গৈছে আৰু সদায়নো কিমান দালি ভাত খাই থাকিব আজি সেইকাৰণে অকণমান বেলেগ ধৰণেৰে আঞ্জাখন বনাওঁ বুলি ভাবিছোঁ এইখিনি নৰসিংহ লৈছোঁ নৰসিংহখিনি মিক্সিত ধুনীয়াকৈ পিচি লৈছোঁ লগতে মই তাৰ লগতে দুটা বিলাহীও পিচি লৈছোঁ আৰু দুটা আলু বইল কৰি অকণমান গুড়ি কৰি পিটিকি লৈছোঁ আজিৰ আঞ্জাখন মই কম তেল আৰু মছলা দি বনাম বুলি ভাবিছোঁ খুবেই স্বাস্থ্যসন্মতভাৱে সেইবাবে নামমাত্ৰ তেল দিছোঁ আৰু কেইটুকুৰামানহে তাত পিঁয়াজ দিছোঁ মাত্ৰ ৰচুন আৰু আদাৰ পৰিমাণটো অকণমান সৰহ হৈছে আৰু কেইটামান গোটা জিৰা দি দিছোঁ আঞ্জাখনৰ কাৰণে মই বহুত বেছি মেহনত কৰি থকা নাই মাত্ৰ ৰচুন পিঁয়াজখিনি অকণমান ৰঙচুৱা হ'বলৈ দিছোঁ আৰু আলুখিনি অলপমান ভাজি লৈছোঁ আলুখিনি অলপমান ভাজ খাবলৈ দিছোঁ যদি ভালকৈ ভাজ নাখায় তাতে যদি মানে নৰসিংহখিনি দি দিয়া যায় অকণমান কেঁচা কেঁচা কিবা ভাৱ এটা থাকে আঞ্জাখন সোৱাদটো অকণমান বেলেগ হৈ পৰে সেইবাবে আলুখিনি ভালকৈ ভাজ খাবলৈ দিছোঁ আৰু তাৰপিছতে মই বিলাহী আৰু যিখিনি নৰসিংহ আমি পিচি থৈছিলোঁ সেইখিনি মই ধুনীয়াকৈ দি দিছোঁ অলপ বেছি ডাঠ হৈ থকাৰ কাৰণে তাত অকণমান মই পানী একেবাৰে শেষত এড কৰি দিছোঁ নৰসিংহৰ আঞ্জাত আচলতে হালধি নিদিলেও হয় যিহেতু পিচি লোৱা নৰসিংহখিনিয়ে গোটেই আঞ্জাখনৰ ৰংটো সেউজীয়া কৰি তোলে তথাপিও আমাৰ যিহেতু হালধি দিয়াৰ অভ্যাস এটা হৈ গৈছে সেইকাৰণে অকণমান নিয়ম এটা কৰি দি দিছোঁ আৰু এয়া দেখিছে আপোনালোকে ডাঠেই হৈছে নৰসিংহৰ আঞ্জাখিনি সেইকাৰণে অকণমান মই ইয়াত পানী মিক্স কৰি দিছোঁ যে পৰিমাণটো বাঢ়ি যাব অকণমান বেছি হ'ব আৰু খালি নিমখটো অকণমান পানী দিয়াৰ লগে লগে চাই দিবলগীয়া হৈছে নিমখটো আন্দাজমতে দিছোঁ আৰু অকণমান মই উতলিবলৈ দিছোঁ আৰু ধুনীয়াকৈ এয়া উতল আহি গৈছে উতল অহাৰ লগে লগে তাত মই আৰু কেইটামান গোটা জালুক ধুনীয়াকৈ পিচি তাতে ছটিয়াই দিছোঁ অকণমান এই জালুকৰ যিটো গুণ এই গুণটোৱে নৰসিংহৰ আঞ্জাখনৰ মানে সোৱাদটো আৰু বহুত বেছি ধুনীয়া কৰি তোলে আঞ্জাখন আপোনালোকক বনাইহে দেখুৱালোঁ কিন্তু যিদৰে ভাবিছিলোঁ আপোনালোকক সজাই পৰাই দেখুৱাম তেনেদৰে কিন্তু সজাই পৰাই দেখুৱাবগৈ নোৱাৰিলোঁ তাৰো এটা বিশেষ কাৰণ আছে এই সময়ছোৱাতে বজাৰৰ পৰা আহি মানুহজন সোমালেহি সম্পূৰ্ণ থালিখনৰ ৰূপটো সলনি হৈ পৰিলে মই অকণমান বেঙেনা কেইটামান কাটি লৈছিলোঁ চব্জি বনাম বুলি কিন্তু হঠাতে আহি বজাৰৰ পৰা সোমালেহি আৰু আপোনালোকক দেখুৱাবলগীয়া থালিখনৰ বিপৰীতে মই আজি এতিয়া বেলেগ এখন থালিহে আপোনালোকৰ কাৰণে প্ৰস্তুত কৰি তুলিবলগীয়া হ'ল দেওবৰীয়া বজাৰৰ পৰা জানো মাছ কাচন ওলোৱাকৈ মানুহ ঘূৰি আহিব পাৰে সেইটোৱে হৈছে কাৰণ থালিৰ ৰূপ সলনি হোৱাটো আৰু পিছৰ সময়ছোৱাত ভাত খাবৰ সময় হোৱাৰ কাৰণে ভিডিঅ' কৰিব নোৱাৰিলোঁ আৰু এনেদৰে আজিৰ থালিখন আপোনালোকৰ কাৰণে আগবঢ়ালোঁ খাই আজৰি হৈ তাইৰণে ছবি আঁকিছে ৰং কৰিছে আজি দেউতাক ঘৰত আছে কাৰণে তাৰ শুবলৈ মন নাই আৰু এই বেগটো দেখিছেনে এই বেগটো আমি যে ঘৰলৈ গৈছিলোঁ মাজতে অলপ দিন আগতে তেতিয়া তাৰ মাহীয়েকে দিছিলে বেগটো খুবেই ধুনীয়া আৰু তাৰ ওপৰতে সি এই পঢ়ি থকা টেবুলখন লাগি আহিছিলে ল'ৰা ছোৱালীক যে আকৰ্ষিত কৰিব পৰাকৈ আজিকালি কি বস্তু নোলায় সঁচাকৈ হয় সিহঁতক যদি এনেকুৱা ধৰণৰ বস্তুবিলাক দিয়া যায় কিছুদিনলৈ কিন্তু লগ নেৰে সেইটো বস্তুকে তাৰ লগত লৈ থকাই দেখা পাব
এইখিনিতে সময় হৈছে আপোনালোকৰ পৰা বিদায় লোৱাৰ। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব আৰু যদি ভাল লাগিলে নিশ্চয়কৈ এটা লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। আজিলৈ আহিছোঁ, চাই থাকিব এক্সপ্ল'ৰাৰ মৌচুমী।